আমি পাই গেলো কোনো স্পন্দের নাই বেলে কোনো আগতে বেশি স্ত্রী গেছিল এতিয়া নাই ইমান এটা এর কথা মুখাঙত দেখছি না নাই কলা পড়ে গেছিল চাফা করে দিল শিলং সিটির গাইজ যাম চাওক লগা অলপ খেলি বিলি হয়ে গেল গাইজ ড্রেস পিঁধি কিনে যাব মনে নাই বলে এতে থাকবো মন করছি হ্যালো বন্ধু অকল আজি এটা নতুন ভিডিও লই আকো আহি গৈছো তো আজি মর্নিং মর্নিং ওলালো টাইমটো বেছি হোৱা নাই 7:15 হৈছে তো আমি আজি গৈ আছো শিলং সাইডে শিলঙৰ ক'ত যাওঁ সেইটো ভালদৰে গম নাপাওঁ প্ৰথম যাই লওঁ তাৰপিছত দেখা যাব তো প্ৰথমতে মোৰ বান্ধৱীজনীক পিক আপ কৰি লওঁ তাৰপিছত ধুনীয়া কৰি কৈ থাকিম তো তাৰ আগতে মই ইণ্টাৰভিউ দি দিওঁ তো হেল্ল' বন্ধুসকল নমস্কাৰ মোৰ নাম সুমন শৰ্মা আৰু আপোনালোকক স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেলটোলৈ তো যিসকলে মোৰ চেনেলটো চাই আছে তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিব ভিডিঅ'টো শেষলৈকে চাব যদি ভাল পায় লাইক কমেণ্ট শ্বেয়াৰসকলেও কৈ দিব তো ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ স্পীড ব্ৰেকাৰ দি আৰম্ভ কৰি দিলোঁ ব'লক তাইক উঠাই লওঁ তাৰপিছত ধুনীয়া কৰি যাই থাকিম পূৰা উঠাই লৈছোঁ পিছফালে উঠাই ল'লোঁ এতিয়া আর গৈ আছো কোনো টেনশন নাই খালি তেলটো ভরবা লাগবো তেল নাই তেলটো ফার্স্ট ভরাই ধুনিয়াকে যাই থাকিম কত যাও ঠিক নাই এতিয়া মুঠবা শিলংয়ে যাম কিন্তু শিলং কত যাও এতিয়ালৈকে ঠিক হওয়া নাই যাই লওঁ আগতে তো বলক গাইস গৈ থাকো গাইস তেলটো ভরা হয়ে গেল পুরা 1000 টাকা ভরালো বাইকখানত ফার্স্ট টাইম 1000 টাকা ভরাইছো পুরা একদম ফুল কাটা উঠছে গাইস পুরা ফুল তো বলক এটা ধুনিয়াকে গৈ থাকো তো গাইজ খানা পৰা পালো ধুনিয়া কৰি এতিয়া আৰু যাই থাকাহে কথা আৰু মাজত অকণমান অকণমান ৰখিব লাগিব কাৰণ পূৰা চাহটো খাই আছোঁ তো এইকাৰণে অকণমান কাৰ ব্ৰেকফাষ্ট এটা কৰিব লাগিব বঢ়িয়া কৰি তাৰপিছতে যাই থাকিম তো কাৰ টাইম আছে যথেষ্টখিনি যিহেতু গৰমৰ দিন দিনৰ দীঘল হৈ গৈছে টেনশ্যন নাই তো আমি পাই গেলোঁ গণেশ মন্দিৰ তো কি ধুনীয়া লাগে চাচোন গাইজ মালা চালা পুরো অলমি আছে তো সেবাটো কৰি লোৱা ভাল বলকিটা ধুনীয়াকে গৈ থাকো তো গাইজ শ্বিলঙৰ 80 কিলোমিটাৰ আছে পাই যাম তোক যাই থাকো খালি ঘটনাটো কি হৈছিল যদি সোনকালে অলপ পালোঁ আৰু ভাল লাগিল হয় সোনকালে যাই পালোঁ হয় অলপমান বেছি সময় টাইম থাকিব নোৱাৰিম আৰু সেয়ে তেতিয়া আমি ল'ব লাগিব ৰাইট চাইড চিধাই গ'লে পুৰা বোলে খানা সেই খেত্ৰী চেত্ৰী সোণা পোচনাবোৰ এগিলা পাব আৰু তো গাইজ সেইফালে আপোনাৰ এটা ধুনীয়া এটা ডেম এটা আছে সেইফালে যাব লাগে যদি মই ভিডিঅ' বনাইছিলোঁ যদি চোৱা যদি তলত ডিছক্ৰিপশ্যনত লিংক থাকিব চাবচোন এবাৰ বিৰাট ধুনীয়া লাগে এটা গাছ হেৰিত বা কি কৰি আছে ক'ভিড টেষ্টিঙৰ কি বা এইগিলা চাব লাগে ক'ৰবাত ফাৰ্ষ্ট টাইম আহি আছোঁ তো ক'ভিড হোৱাৰ পিছৰ পৰা হাই নাই আজিয়ে ফাৰ্ষ্ট টাইম আহি আছোঁ তো কি বা ক'ত কি হৈছে ক'ৰবাত নংফুৰ 19 কিলোমিটাৰ আছে পাই যাম চাকান চাকচোন গাই যাবই পৰা নাই যিৰকম যাই আছে লাহে লাহে যাবই পৰা নাই আৰু চাকচোন ভিউটো চাকচোন কি ধুনীয়া লাগি আছে কি মজা টোল প্লাজা পালোঁ বুলিয়ে ক'ব পাৰি গাইজ আৰু 1 কিলোমিটাৰ আছে আৰু মোটামুটি বেছি কিলোমিটাৰ নাই যদি একদম শ্বিলং টাউনলৈকে যাওঁ তেতিয়াহ'লে মোটামুটি আৰু 65 কিলোমিটাৰমান আছে আৰু কিন্তু শ্বিলং টাউনলৈ কিন্তু নাযাওঁ আৰু তো সেইকাৰণে মোটামুটি ধৰি লওক আপোনালোকে আৰু 58-50 কিমানতে শেষ কৰিব লাগিব আৰু তো গাইজ টোল প্লাজা পাৰ হৈ আহিলোঁ এতিয়া ৰংফু পাম ৰংফুত বঢ়িয়াকৈ চেকিং হ'ব মানে ক'ভিডৰ তো চাই লওঁ কি বা প্ৰচেছ আৰু টেষ্ট টেষ্ট কৰিব লাগে যদি দুটা নাম গাইজ টেষ্ট টেষ্ট কৰিব মন নাই মোৰ তো গাইজ কি মজা লাগিছে চাকচোন ৰাস্তাটো পূৰা চাফা একদম একো নাই পতাকা প্লাষ্টিক এটা পৰি থকা নাই বুলি ক'লেও ভুল নহয় কি ধুনীয়া লাগিছে চাকচোন তো বোলে পাহাৰৰ মাজ টাইমৰ নিচিনা কি মজা লাগিছে সেই পাহাৰখিনি হওক এইফালে গছ গছনি এই মাজে মাজে খালি দোকানকেইটা আহি যায় না সেইখিনি অলপমান বেয়া লাগি যায় কিন্তু দোকান চোকান থাকিলে মজা লাগি থাকে গাইজ আগতে অকণমান দুটামান পাৰ্ট পাই আহিলোঁ বিৰাট ধুনীয়া লাগি আছিল তো হৈ গ'ল ফাইনেলি গোটেইখিনি নাই বেলেগ একো নাই আগতে বেছি ষ্ট্ৰিক আছিল এতিয়া নাই ইমান এটা যদি আজি যদি আপুনি যাই কিনে আজি ঘূৰি আহে তেতিয়াহ'লে অকল ক'ভিড ভেকচিন চাৰ্টিফিকেটখন দেখালে হৈ যায় বেলেগ একো নালাগে আৰু যদি তাতে আপুনি যদি বাই চান্স যদি থাকিব লগা হয় তেতিয়াহ'লে আপুনি মেঘালয় টুৰিজিম টি এপটো ডাউনলোড কৰিব লাগিব তাতে কিবা প্ৰচেছ আছে আৰু কিবা এপ ছেট কৰিব লাগিব ইমানখিনি নাজানো বাৰু যিহেতু কৰা নাই আমাৰ
সেইখিনি আৰু বেলেগ একো নাই। তই এতিয়া ধুনীয়াকৈ যাব দিছে, যাওঁ কি ৰখা লাগে বাপ। গাই চাকচোন কি মজা লাগি আছে এইখিনি, সঁচা দেই বিৰাটে ভাল লাগি আছে। বহুত বছৰৰ মূৰত আহিলোঁ ত গাইছ এইফালে। গাই চাকচোন এল্টোখনত কি কি ৰকম মোচন দিছে কথা, এনেকুৱা কালাৰফুল কথা কাপোৰ উলিয়াই দিছে, দেখিছে না গাই বাপ ঐ কি বাৰ দেখাব দিছে। তো গাইজ কি চালিয়া ভিউ চাওকচোন, সেইফালে খেতিপথাৰ, সৰু সুৰা কিবা খেতিপথাৰ আৰু, সেইফালে কিবা ফিচাৰী চিচাৰী আৰু মাজতে ৰাস্তাটো, কি মজা। তো গাইজ এতিয়া অলপ সময় ৰখিলোঁ, মানে অলপমান ব্ৰেক ল'লোঁ আৰু, ভৰি চৰি কথা টন টন হৈছে। এইটো কথা মুখা আগত দেখিছে নে নাই, কলা পৰি গৈছিল চাফা কৰি দিলোঁ, একদম ধূলি লাগিছে বোলে। অঁ মই বোলে কৰিছোঁ, যিয়ে নহওক বাৰু। তাৰমানে ঘটনাটো গৈছে ফুল হেলমেট হ'লে ভাল আৰু, লেতেৰা এটা নো মায়ে হাফ হেলমেট পিন্ধিছে না, এইকাৰণে কথা ধূলি হ'ব সোমাইছি। কিবা এটা খাব লাগিছিল না, কিবা এটা খাব লাগিব, 9 বাজিল পুৰা। বলচোন এতিয়া ক'ত যাওঁ, কৈ আছে আৰু চেৰাপুঞ্জীৰ ফালে যাবলৈ, এতিয়া চাওঁচোন কোনফালে যোৱা যায় কি হয় ঘটনাটো, বলচোন যাই থাকোঁ। কাটা দেখাই আছিল ফুল ফুল, এতিয়া ধুনীয়াকৈ আৰামত দুডাল কাটা কমি গ'ল গাইছ, ক'বাই নোৱাৰোঁ দে, ব'লক যাই দেখোঁ গাইছ। ভিউ কি ধুনীয়া ভিউ চাওকচোন, ৰাস্তাটো চাওক কি একদম চালিয়া। তো গাইছ এতিয়া ধুনীয়াকৈ শ্বিলঙৰ ফালে সোমাই আহিলোঁ, এতিয়া গম নাপাওঁ ক'ত কেনেকৈ ক'ত যাওঁ, 6 বছৰ আগলৈকে যাই কিনে তাৰপিছত প্লেনিং কৰা হ'ব ক'ত যোৱা হয়। তো গাইছ আহি এই উমিয়াম লেক পালোঁ আমি, ভিউ পইণ্টেই পাম, কেতিয়াও খাব পৰা নাই গাইছ। গাইছ আকৌ নাই গাড়ীখনৰ পৰা টেম্পুখনৰ পৰা কেনেকৈ কাঠগিলা পৰি আছে চাওকচোন, এডলাও কৰিব চাব হা, বান্দা চান্দা নাই চাবচোন। তো গাইছ এতিয়া ভিউ পইণ্ট পালোঁ ৰ'ব, এতিয়া ইয়াতে ধুনীয়াকৈ মই ৰখোঁ, ৰখি কিনে অলপমান এনে ফটো চটো ক্লিক কৰোঁ, ক্লিক কৰি কিনে ওলাই যাওঁ আৰু। তো গাইছ ইয়াতে অলপ ৰখিলোঁ, এতিয়াৰ পৰা ওলাই দিওঁ ডাইৰেক্ট এলিফেণ্ট ফল্টৰ কাৰণে, তো ব'লক যাই থাকোঁ। তো গাইছ আমাৰ এই বোলে চেৰাপুঞ্জীৰ ফালে যায়, তো সেইকাৰণে অকণমান একদম একজেক্ট চেৰাপুঞ্জীলৈকে নাযায়, এনেই অকণমান ঘূৰি আহিম আৰু। তো ফাৰ্ষ্ট গৈছোঁ, গৈ আছোঁ আমি এলিফেণ্ট ফল্ট, ফলত গৈ আছোঁ, তাতে ধুনীয়াকৈ মেপ চেপ লগাই দিছোঁ বঢ়িয়া কৰি, এতিয়া যাই আছোঁ। অলপমান চিনি পাওঁ আৰু, তাৰমানে বহুত আগতে আহিছিলোঁ, তো সেইকাৰণে অলপ পাহৰা পাহৰা যেন হৈছোঁ। তো সেইকাৰণে ধুনীয়াকৈ যিহেতু আছে সুবিধাখিনি আজিকালি, তো সেইকাৰণে লগাই লৈছোঁ, এতিয়া ধুনীয়াকৈ গৈ আছোঁ তাকালৈকে। বৰচোন যাওঁ, তাৰ আগতে কিবা খাম খাম বুলি তো কৈ আছোঁ গাইছ, কিন্তু আকৌ খাব পৰা নাই, মোৰ ভোক লাগি আছে। তো ক'ৰবাত কিবা এটা যদি পাওঁ কিবা 100% খাবই লাগিব, উপায় নাই আৰু, কিবা ভোক লাগি গৈছে গাইছ। তো ক'ৰবাত আগত ৰখি কিনে কিবা খাব লাগিব, তো ব'লক যাই থাকোঁ। তো গাইছ শ্বিলঙত চকৰিগিলা দেখা পালোঁ, ভাল লাগিছে মনটো, শ্বিলং চিটিৰ গাইজ যাম চাওক। তো গাইজ আকৌ তলা মোধাই বনাই ক'তনো যাই আছোঁ। তো গাইজ এইফালে অকণমান বতাহ মাৰি আছে, ঠাণ্ডা ঠাণ্ডা ভাৱটো আছে, কিন্তু কিন্তু ৰ'দটোও আছে, তথাপিও তাৰমানে গৰম ভাৱটো নাই, ঠাণ্ডা ঠাণ্ডা ভাৱটো ভাল লাগি আছে, একদম ইমান ঠাণ্ডাও নহয়, তাৰমানে মিডিয়াম আৰু ভাল লাগে তেনেকুৱা। তো গাইজ কিবা টেষ্টিং চেষ্টিং কিবা চলি আছে নেকি, কথা পুলিচ চুলিচ যোন কথা গেডাৰিং হৈছে দেখোন, ধৰবাই নহয় নহয় গাইজ, ক'ত কি কি কৰিব ধৰিছে। কিন্তু এটা গাইজ এটা কথা ভাবিলোঁ মই, মোটামুটি 90 কিলোমিটাৰমান আহিলোৱে চাগে, কিন্তু তেলটো দেখোন এটাৰ কথাহে কমছে, বাকী এতিয়া কি বা দেখাই আছে মই ধৰুৱা পৰা নাই কিন্তু দেই গাইজ। তো গাইজ অলপ খেলি মেলি হৈ গ'ল, বহুত বছৰ অহা নাই না, তই কেতিয়া কোনফালে কি হৈছিল মানে, সোমাবলৈ কোনোবাফালে সোমাই দিছোঁ কোনোবাফালে, এতিয়া ৰ'ব অকণমান এই দোকানী এটা ঘুটি লওঁ ৰ'বচোন, কোনফালে পাহৰিলোঁ তাৰমানে। এলিফেণ্ট ফল কোনচে চাইড মে পাৰেগা, এলিফেণ্ট ফল ইধেছে জানা পাৰেগা, ইধেছে জানা পাৰেগা না, চিধা যাকে চাৰ্কেল মিলেগা লেফ্ট চাইড মে খুদ জানা পাৰেগা না, বেটাৰীটো শেষ হৈ গৈছিল চা গাইছ, এই বেটাৰীটো চাৰ্জ দিব খুজিছোঁ, এতিয়া দেখোন চাৰ্জটো নলয়, ষ্টাৰ্ট দিলেহে হ'ব নেকি চাওঁ।
charge luhun luana guys. So guys charge tuh luana, kyo bol luana nazar nu baru, bolosan jadi ku. Charge mira saya jadi pam beri aku deh. Charge tuh allah ya guli aku. Asyik bisa, punya ke power power bank ini charge tuh didim. Tapi nih kisi guys, cinta kan mau servicing out luhun guli second servicing out. Second servicing out mana juntu washing koran luana. Iman belakang mana washing korsi, ekon aina bangi kecil, esok ekon aina nutung ke di lagi ya, di sini. Aku iman belakang washing korsi mana, pura agam pura apa nak kipu ke pura panih marse, logat he he hawa marse, pura sakit motor orang joint hawa itu kau erah hece. Tapi net use kau aina itu, kina logo pura mau ebar use korsi mana, ini testing aja. Tapi saat mau use kau aina itu, aja first time use korsi, kita mau kamp kau aina itu, jadi kita dekha bola gitu. Tuh tadi aku tuh jalan long utam, aku besi kilometer naik, 1.8 kilometer dekha ya se. Aduh, time dah kaya 3 menit. Bolosan, cai long. Tapi aku deh pakai dulu, hoi. Kintu main kota, rasa tuh kelimi loh, kalau no. Tuh, kami apa roh file, tapi lagi apa sih longa file, kami luar sih longa file, gusi gulu tuh itu kan, kuman kelimi loh, ikal. Jiki nong baru, pur bosor abis itu, isu tuh kuman hoi aja nunggu. Bolok cai deku, itu pam orang besi nai. Foto tuh boleh aku dia se, rodo dia se, botah hoi dia se, thanda hoi lagi ya se. Kayak ini mana tak? Tanda tu memang bisingnya unuh apa mana, jadi road ni dulu ya. Tanda tu pura tanda pun ada, ekonom zeketek pun bila kau bosta oleh gue. Kini dia jadi road dia sih, jadi kena hendak gue laga nai. Kena far normal aduh, soli jai. Saksun guys, view tu sah view tu, kis salia view. Apa ni tiada kelakar sih? Kepala kali sofara. Cikas sih, jadi dia tiada gue light set logo lagi bo. Kau kari seri silong. Kau nak kumai dulu? To, pergi ke luar, location. To kau cuma hello, dua foto kau tiket mana? Ekzon atau ekfoto kau kiri? Kau ambil jadi dua zon. To, dua foto kau gol. To iya tadi dia parking, kau rasa sabo lagi buat bike parking. Aku rasa mau jalan, tapi baru habis dulu no, apa hari khusyuk? Parki kat dia bolu bolu. Oh. Toh kaji tak boleh, agak kumai goy asu. Elephant foto bela. Kopi tu pun kain lalu. Oh, dress pun juga baru iya teh. Pusing asal pun kini lah. Mau pun pusing naik. Kini lepas. Kini lepas dia, rasa ni. Toh guys, mau logo tu yang khas dress pun dia teh. Eh, file. Saksun. Kita sok tu gomna pemarah kasih dress pinjikin, bela foto uteh. Bela sokora hapun tak? Ya foto kalau lak dress jurut. Aduh guys, kopi aru sah halu. Kopi 40 dolar lagi, sahut 20 dolar. Kalau kita pokori lagi 20 dolar, ya matra pasta di sini. Jiki no. Mak hamba aku kuana, toh ikan kaya di lolovan. Toh guys, ini pura dress pinjik, pura agam ready. Saksun kasih dressor. Kena lagi sih. Kalau lagi saya guna, bosan mau komen gue ini. Pas pemindisu masih asik re. Nepal itu bocor pinjul Nepal itu. Ya kalau kalau kau dia apa ini guys? Mau dua orang lagi ini. Kau nari aku cokai loe Nepal itu aku cokai loe. Eh, kau makin tuh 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 Bialaga na gitu, moram lagi ya saya gitu, bialaga na. Sirit parim, sirit parim. Tuh guys foto utahlah nampak orang tahu se video kodiya sebalik. Guys dress pinjik ini ada apa mana naya boleh, ya terapkan mau kunci kira dah itu jauh lagi. Sini lagi sih mau pinjik. Ini tuh mana ya, wah, sah sah, sah sah, sah sah. Jodoh. Kau ni kata. Tuh guys itu ada kumai gelu. Tak nutun kita apa lagi kan? Ekdom. Ini tu lop horu, aku dengar tahu.
তোগাছি তা ওয়াটারফল তো দেখা আছো 1 2 3 মানুষ আর তা গাই কেন গলা ফিলি চাই ইয়া থ্যাংক ইউ বলে কইছি গাইস ইয়া হাওয়া কথা আছে বেলে ফেলে মানে লুম নেহরু পার্ক বলে এখন আছে উমেম নেগো ফেলে তাতে যাওয়া আছে কিন্তু এই বলে ভালো লাগা না বলে এখন এখানে এফেলে এছাড়া মন্দির ছেড়ে তো চাও পারো যদি টাইম তো ভালো হিনে হলে 12টা বাজে তো 2টা বাজার রিটার্ন হন তারে আগুন যিমানখিনি পারো যাই হিম অকমান তো সারি কি বলতো তো এটা ইতিয়া ইয়া পড়া উলাই দিলো ইতিয়া সারা পৌঁছে ছেড়ে যিমানখিনি যাওয়া পর অকমান যাম তো কেন লাগিল তো কলাকে ভালো লাগছে বলি তো বড় ঘুরা শখ আছিল ইয়াতে হা তুমি ঘুরে দিলো আজি রবিবার বলি তো এতিয়া অলপমান অকণমান চেৰা বুজি চেৰে যাম বেছি নাযাওঁ অলপমান যাই ৰিটাৰ্ণ হৈ আহিম দুটাটা ফটো উঠাম তাৰমানে ছেভেন ছিষ্টাৰ ফলৰ ভিউমানলৈকে যোৱা কথা আছিল চাওঁ যদি টাইমটো মিলে তেতিয়াহ'লে যাওঁ তাৰমানে দুটাত ৰিটাৰ্ণ হ'ম আৰু তো দুটাকলৈকে যাই থাকিম যিমানখিনি পাৰোঁ নে কি পইচাটো এৰিব না তই দিবি না তেল তেল পইচা মই দিম তেল পইচা দিব নালাগে দিয়কচোন নিজৰ পইচা আছে তো বলক গাইছ ডাইৰেক্ট মটৰ ব্লগিঙত লগ কৰি আছোঁ তো গাইছ বহুত ভাগৰ লাগি গৈছে এনে খোজকাঢ়ি হাতে অকণমান ৰেষ্ট লৈছোঁ পরিচয় তত্ত্ব রয়ে গেছি কেন আছে পাশে জীব উলে গেছি জীব উলে গেছি উলে গেছি খরচ যাই বিয়ে গুছি বৌরি তোমার রেসলো রেসলো কে ডাইরেক্ট মোটর বইং অফ লক কইতাম ঠিক আছে গাইছ ইয়াতে আহিলোঁ ভিউ পইণ্ট বুলি এটা আকৌ এটা সৰু চাই শ্বিলং ভিউ পইণ্ট আগত আছে পানফটো কৈ দিলোঁ তো ইয়াতে অলপ সময় থাকিলোঁ ভাল লাগিল ধুনীয়া ডিলচিছ বনাইছে গাইছ তো মই ডিলচিছ বনোৱা নাই দিয়কচোন তো আজি ভিডিঅ'টো এইখিনিয়ে আছিল যদি ভাল পালে এতিয়া লাইক কমেণ্ট শ্বেয়াৰ সকলো কৰি দিব ছাবস্ক্ৰাইব কৰিব পাই নাই চেনেলটো তো আজি কাৰণে এৰিছোঁ জয়া অসম বাই বাই ফিৰ মিলেংগে প্লিজ ছাবস্ক্ৰাইব কৰি দিবা দে চেনেলটো মই আহি আছোঁ লাহে কৰি